মোৰ মৰমৰ বন্ধুসকললৈ নাহৰ ব্লকৰ ফালৰ পৰা অশেষ মৰম আৰু শুভেচ্ছা জনাই মই মোৰ আনটো ভিডিঅ' আৰম্ভ কৰিব ওলাইছোঁ। এই যে কাপোৰযোৰ দেখিছে, এই কাপোৰযোৰ মোৰ এটা লাইভ ভিডিঅ'লৈ আপোনালোকলৈ আহিছিলোঁ। এই কাপোৰযোৰত ফুলটো কেনেদৰে কৰে তাকে সেই লাইভ ভিডিঅ'টো দেখুৱাইছিলোঁ। আজি কিন্তু ফুলটো মই কেনেদৰে কৰিছোঁ তাক নেদেখুৱাওঁ, মোৰ কালি কাপোৰযোৰ হৈ গ'ল কৰি সেই কাপোৰযোৰ হে দেখুৱাম। এইটো মিক্স পাটৰ কাপোৰ আছিলে, কাপোৰযোৰ বহুত ভাল মেটেৰিয়েলৰ আছিলে, কাপোৰযোৰৰ যিটো কাপোৰ হয় বহুত ভাল। আৰু মোৰ কাপোৰযোৰ বহুত ধুনীয়াকৈ মই লাইভত দেখুৱাইছোঁ কেনেদৰে মই ফেব্ৰিক কৰিছিলোঁ, কেনেদৰে ফুল লগাইছিলোঁ। সেইখিনি আপোনালোকে মোৰ নাহৰ ব্লগৰ চেনেললৈ গ'লে হয়তো আপোনালোকে লাইভটো চালে একেবাৰে ডিটেইলছত গম পাব। মই কাপোৰযোৰ হৈ যোৱাত আপোনালোকক দেখুৱাইছোঁ, চাওকচোন কি ধুনীয়াকৈ কাপোৰযোৰ মোৰ দেখাত ধুনীয়া লাগিছে আৰু হৈ গ'ল মোৰ কাপোৰযোৰ। পাতখিনিৰ সৈতে ফুলৰ কালাৰটোৰ সৈতে কাপোৰযোৰ বহুত মেটচিং হৈছে। ফুলটো মই সৰু সৰুকৈ দিছিলোঁ, মাজত সৰু সৰু বুটা দিছিলোঁ, ইয়াৰ বুটাখিনি আৰু বুটাৰ সেই ফুলৰ মাজে মাজে মই পাথৰবিলাক দি দিছিলোঁ, পাথৰবিলাকো বহুত ধুনীয়াকৈ দি দিছিলোঁ। কাপোৰযোৰ কালাৰটোৰ লগতে ফুলৰ কালাৰটো মিলাবলৈ মই এটা ফুলৰ ৰঙেই দি দিলোঁ আৰু সৰু সৰু সেই বুটাখিনি দি দিছোঁ, সৰু সৰু ফুলৰ থোপাখিনি ডাঙৰ ফুলৰ থোপাৰ মাজে মাজে দি দিছিলোঁ কাপোৰযোৰৰ লতা আঁচলটোত। সেইটো আঁচল যে দেখিছে, ইটো আঁচলতো এটা দীঘলীয়া তিনিটা লতা দিছিলোঁ আৰু এইটো আঁচলতো তিনিটা লতা দিছিলোঁ দীঘলীয়া হিচাপে, আৰু মাজত সৰু সৰু সেই বুটাখিনি দিছিলোঁ। বুটাখিনি বহুতে ধুনীয়াকৈ মিলাই মিলাই দিছিলোঁ। আৰু তাৰপিছত মেখেলাখন আছিলে, মেখেলাখন এয়া মই দেখুৱাম। মেখেলাখনত মই এটা ছাইডে দুটা লাইন দিছোঁ আৰু আনটো ছাইডেও দুটা লাইনেই দিছোঁ, তাতকৈ মই বেছি দিয়া নাছিলোঁ। এয়া চাওক মেখেলাখন তলত দুটা দুটা লাইনৰ সেই বুটাটো হেৰিছিলোঁ, মই লতাটো দিয়া নাছিলোঁ। দেখিবলৈ বহুত ভাল লগাই হৈছে, সৰু সৰু বুটাটো দিয়াটো বেয়া লগা হোৱা নাইকিয়া। আপোনালোকে মোৰ লাইভৰ ভিডিঅ'টোত গৈ চাবচোন মই ফুলখিনি আৰু কেনেদৰে লগাইছোঁ আঠা দি আৰু ফেব্ৰিকখিনি। আৰু এই ফুলখিনি আপোনালোকে চিলাইও দিব পাৰে, মই চিলাই দিয়া নাছিলোঁ, এইখিনি মই আঠা দিয়ে লগাইছিলোঁ। আৰু এয়া মেখেলাখনৰ সিটো লাইনতো মই সিটো ছাইডতো মই সেই দুটা লাইনেই ফুলিছোঁ, তাতকৈ মই বেছি ফুল দিয়া নাছিলোঁ। আৰু এই ফুলবিলাক মই ফেব্ৰিক দি আঁকি লোৱা নাছিলোঁ, কিন্তু মই আইডিয়াৰ ওপৰতে গোটেইখিনি আঁকি লৈছিলোঁ, মানে কাগজত আঁকি লৈ তাৰপৰা চাই চাই আঁকিছিলোঁ অতি সোনকালে কাপোৰযোৰ কৰিব লগা হোৱাত। আৰু তাতে ব্লাউজ পিচতো মই কৰিছোঁ, ব্লাউজ পিচটোত মই সৰু ফুল কৰিছোঁ, এটা সৰু লতা নিচিনাকৈ হাতটোত পৰাকৈ, মানে অকণমানকৈ লতাও নহয়, সৰু সৰু বুটাত ধুনীয়াকৈ ফুল দি পেলাই আছেচোন। ব্লাউজ পিচটো ওচৰৰ পৰা দেখি বহুত ধুনীয়া লাগিছে, পাতো দি দিছোঁ, ফুলো দি দিছোঁ, দেখিবলৈ ধুনীয়া লাগিছে, হাতটোত ধুনীয়াকৈ পৰাকৈ দি দিছিলোঁ। আৰু এই কাপোৰবিলাক কৰিলে মানে কি, দেখি ভাল লাগিলে, বহুত ভাল লাগে, মনটোও ভাল লাগে, কাপোৰযোৰ দেখি ভাল লগা হ'লে আৰু কাপোৰ কৰিবলৈ মন যায়। এয়া চাওক মই লৈ দেখুৱাইছোঁ কাপোৰযোৰ, গাত ল'লে কেনেকুৱা লাগে মই তাকে দেখুৱাবলৈ আপোনালোকক দেখুৱাইছোঁ। এয়া ধুনীয়াকৈ আঁচলকেইটা এনেকৈ মেলি ল'লোঁ ধুনীয়াকৈ, দেখি ভাল লাগে আঁতৰৰ পৰা। আৰু ফুলখিনি উজ্জ্বল উজ্জ্বল হৈ ওলাইছে নহয়নে বাৰু। আৰু ফুলৰ পাতখিনি মই হালধীয়া কালাৰ সেইকাৰণে দিছিলোঁ, কাৰণ এই কালাৰটোৰ লগত হালধীয়া কালাৰটোৰ পাত দিলে ধুনীয়াকৈ জিলিকিব, কিন্তু সেউজীয়া ৰঙৰ পাতটো দিলে ইমান নিজিলিকিব, সেইকাৰণে মই হালধীয়া ৰংটো মিলাই পেলাই দি দিছিলোঁ। কিন্তু লতাখিনি সেয়া মই বুকুত পৰাকৈ দিয়া নিছিলোঁ, বুকুত পৰাকৈ মই বুটাই দি দিছিলোঁ। এয়া চাওক লতাখিনি বহুত ধুনীয়া লাগিছে দেখি, আৰু আচল দুইটাতে দি দিছিলোঁ মই, বুকুত সেই বুটাখিনিয়ে পৰিব। আৰু এতিয়া মই মেখেলাখন লৈ দেখুৱাইছোঁ চাওকচোন, মেখেলাখনো মই বেছি ওপৰলৈ দিয়া নাই, তথাপিতো মানে এটা জোখতেই হৈ গৈছে ইয়াৰ বুটাখিনি দি দিছোঁ, কাৰণ লতাখিনি দি দিলে ইমান নোলায়ো চাদৰ মেখেলাৰ লগত, বুটাখিনি মই ধুনীয়াকৈ দি দিছিলোঁ। আৰু সেই বুটাখিনি এটা এটাকৈ ধুনীয়াকৈ কৰি দিছিলোঁ, পাতখিনি মই ধুনীয়াকৈ কৰি দিছিলোঁ। আৰু এই ফুলখিনি মাজে মাজেও মই ধুনীয়াকৈ সৰু সৰু পাথৰ লগাই দিছিলোঁ, পিন্ধিলে লাইটৰ পোহৰত খুব ধুনীয়াকৈ চিগনেলি জিলিকি উঠিব। এয়া চাওকচোন বুটাখিনি বহুত ভাল লাগিছেনে বাৰু আপোনালোকৰ। তাৰপিছত এতিয়া মই ব্লাউজ পিচটো হাতত মই কেনেদৰে মানে বহুৱাই পেলাই চিলাব পাৰি বা দেখি কেনেকুৱা লাগিব মই দেখুৱাইছোঁ চাওকচোন। এইটো ব্লাউজ পিচটো এনেদৰে হাতত মানে ধুনীয়াকৈ
এনেকৈ দি দিলে বহুত ভাল লাগিব ব্লাউজ পিচটো। কাপোৰযোৰ সৈতে ব্লাউজটো চিলালেহে ভাল লাগিব, কাৰণ ফুলটো কৰি দিয়াৰ বাবে এয়া কাপোৰযোৰ বহুত ভাল লাগিছে। বন্ধুসকল, আপোনালোকৰ যদি এই কাপোৰযোৰ আৰু ভিডিঅ'টো যদি ভাল লাগিছে তেতিয়াহ'লে লাইক, কমেণ্ট, শ্বেয়াৰ কৰি দিব। লগতে যিসকল বন্ধুৱে এতিয়াও মোৰ এই চেনেলটো ছাবস্ক্ৰাইব কৰা নাই তেওঁলোকে ছাবস্ক্ৰাইব কৰি দি মোৰ ফেচবুক পেজটো ফ'ল' কৰি দিবচোন বন্ধুসকল। আজিলৈ আহিব আৰু দেই।